তো হেই গাইছ, এই ভিডিঅ'টোত যদিও মই টাইটেলটো ৰাখিছোঁ যে আছাম নীট কাট অফ, কিন্তু এই ভিডিঅ'টোত মই কোনো ধৰণৰ কাট অফৰ কথা আলোচনা নকৰোঁ। ইয়াত মই এটা কথাই ক'বলৈ ভিডিঅ'টো বনাইছোঁ যে চোৱা, এতিয়ালৈ নীটলৈ বৰ্তমান দুমাহ আছে আৰু, যদি আমি 1 আগষ্ট বুলি ধৰি লওঁ। এই সময়ছোৱাত কি হয়, ইউটিউবত বহুত কাট অফ ৰিলেটেড ভিডিঅ' ৰিলিজ দিয়া হয়, আছাম নীট কাট অফ হওক বা অল ইণ্ডিয়া কাট অফ হওক। কিন্তু কথা হ'ল কি, এতিয়াৰ পৰাই নীটৰ কাট অফ কিমান যাব এইবাৰ সেইটো কোনেও নিৰ্ধাৰণ কৰিব নোৱাৰে বা কোনো একুৰেটলি ক'ব নোৱাৰে। চ' কি হয়, এইখিনি সময়ত এই কাট অফ ৰিলেটেড ভিডিঅ'বোৰ চাই সময় নষ্ট নকৰে ভাল। চ' নীটৰ পিছত বহুত সময় পাবা যে ক্লাছ আৰম্ভ, পৰৱৰ্তী MBBSত এডমিশ্যন লোৱালৈ। চ' সেইখিনি সময়তে কাট অফ ৰিলেটেড ভিডিঅ'বোৰ চাবা। কি হয়, এতিয়া যিবিলাক কাট অফ ৰিলেটেড ভিডিঅ' আহিছে সেইবিলাক কোনো ধৰণৰ একুৰেট ভিডিঅ' নহয়। চ' এই কাট অফ ৰিলেটেড ভিডিঅ'বিলাক চাই এতিয়াতে যদি টাইম নষ্ট কৰি দিয়া, পিছত কিন্তু বহুত ৰিগ্ৰেট হ'ব, কাৰণ এই টাইমখিনি হৈছে বহুত ক্ৰুচিয়েল টাইম। সেইখিনি সময়ৰ ওপৰতে ডিপেণ্ড কৰে তোমাৰ নীটৰ পৰীক্ষা কেনেকুৱা হ'ব, কাৰণ বহুত আগৰ পৰাই প্ৰিপাৰেশ্যন কৰি থাকিলেও এইখিনি সময়ত যদি অকণমান প্ৰিপাৰেশ্যন কমাই দিয়া হয় তেতিয়াও বহুতখিনি ইম্পেক্ট পৰে নীটৰ ৰিজাল্টত। চ' এইখিনি টাইমত এই কাট অফ ৰিলেটেড ভিডিঅ'বোৰ চাবাদ দিয়া, নিজৰ পঢ়াখিনি পঢ়ি যোৱা। মই এটা কথা ক'ম যে ফৰ আছাম, অসমৰ কাৰণে 5:30+ হ'লে এটা ছেফ জোন বুলি ক'ব পাৰি আৰু বৰ্তমান। চ' সেইখিনি টাৰ্গেট কৰি ৰাখা 5:30 বা 5:50, সেইখিনি টাৰ্গেট কৰি ৰাখা মিনিমাম 5:30 বা 5:50, তেতিয়া এটা ছেফ জ'নত থাকিবা। বেছিকৈ এই ভিডিঅ'বোৰ চাই থাকিব নালাগে, এইকেইদিন পঢ়াত মন দিয়া, নীট এক্সাম শেষ হওক তাৰপিছত টাইম পাবা, তেতিয়া তুমি কাট অফ ৰিলেটেড ভিডিঅ'বোৰ চোৱা, এনালাইজ কৰা তোমাৰ কি কি কিমান নম্বৰ পাবা তুমি, সেইখিনিৰ ওপৰত কি কলেজ পাব পাৰা, তেতিয়া তুমি সেইখিনি কৰিবা। এতিয়াতে সেইবিলাক বাদ দিয়া, এতিয়া অকল পঢ়াত মন দিয়া। ধন্যবাদ।